পাৰিলে প্ৰকাণ্ড কণী ভণ্টিহঁতৰ মুখত উতনি ঘঁহিলে কি হব চেম উকিনি মূৰত তহঁতৰ বিহা উকনি ৰাজাহে পাৰিলে প্ৰকাণ্ড কণী ভণ্টিহঁতৰ মুখত উতনি ঘঁহিলে কি হব চেম উকিনি মূৰত তহঁতৰ বিহা উকনি ৰিচিপ চিপ ৰিচিপ চিপ দেখিলে মাৰ চকু টিপেজনী ৰিচিপ চিপ ৰিচিপ চিপ কিয়নো মাৰ চকু টিপে মাজনী ঐ সোণজনী ঐ মহিঙাফণী কিনি দিম মহিঙাফণী কিনি দিম ঐ সৰু হলে কি হব কুকুৰা কণী সেইজনাৰ পিছে ভিটামিন বেছি লক্ষী তিৰোতা কলি মলি নকৰে কোনেও খেলি মেলি সৰু হলে কি হব কুকুৰা কণী সেইজনাৰ পিছে ভিটামিন বেছি লক্ষী তিৰোতা কলি মলি নকৰে ভিডাং ডাং ভিডাং ডাং বগী তিৰোতা ৰূপাই দাঙিজনী ভিডাং ডাং ভিডাং ডাং বগী তিৰোতা ৰূপাই দাঙিজনী মাজনী ঐ সোণজনী ঐ ৰঙৰ কোবত নেদেখে ভাব উৰ্বশী বুলি জিন্সৰ ৰং পেণ্ট টি চাৰ্ট পিন্ধি ভাবিলে কি হব ৰূপহী বুলি ৰেগেজ গেজ ৰেগেজ গেজ চুটি কাপোৰে নাথাকে পেট ৰেগেজ গেজ ৰেগেজ গেজ চুটি কাপোৰে নাথাকে পেট মোনজনী যদিও হৱৰা ৰাজকুমাৰী হব লাগিব আনৰ ঘৈনী কোন চেকুৰা থাকিলে গাত হব লাগিব কেঁচুৱাৰ মা যদিও হৱৰা ৰাজকুমাৰী হব লাগিব এটাই নিলে নিষ্পতি এজনী মাজনী ঐ সোণজনী ঐ পোকলা ভেমৰ পৰিব চপাই কাটিলে মূৰৰ চুলি ল'ব লাগিব মাহেকৰ চুটি পিন্ধিলে নহমতা ধৰিব লাগিব পাকঘৰৰ খেতা চপাই কাটিলে মূৰৰ চুলি ল'ব লাগিব মাহেকৰ চুটি লিংগুটি লিংগাই কচুপাতত পানী নাই হাই হৈ নাচনী ভিডাং ডাং নাম হাৰিবি উপায় ডাং লাও সদায় পাতৰে লাও সদায় পাতৰে লাও সদায় পাতৰে লাও সদায় পাতৰে